वेलकम टू माय यूट्यूब चेनेल आपुनि चाइ आछे एडिबे आसाम आरु मय आशीष आरु आजि आहिछो मय एखन नतुन पिकनिक प्लेस होले आरु आपनलोग देखाबोले बिचारिछो जे आमि एटा कोट आसु आरु इमान धुनिया एखन पिकनिक प्लेस होय जत आपनलोग आहिगेने इयात पिकनिक खाव पारिबो आरु बहुत उसरते होय तिनसुकिया पर बहुत उसरते होय आरु बहुत धुनिया एखन प्लेस होय এইখন হল তিনিআলি এখন যোনটো বৈরিং নৈ পাৰ কৰি কিনে ব্ৰিজখন পাৰ কৰাৰ পিছত যোনটো টাৰ্ণিং পায় সেইটো টাৰ্ণিংটো হয় এইটো হ'ব হোৱাইট গাড়ীটো যোনটো আহি আছে এইটো দুলেজানৰ পৰা আছে আৰু দুলেজানৰ পৰা যেতিয়া ব্ৰিজখন ক্ৰছ কৰি আহিব এইটো গলিৰে সোমাই যাব এইটো গলিৰে সোমাই কিনে চিধা ঘাটত যাব এই লগত গ'লে এতিয়া নৈ পাব আপুনি কিমান মানুহ আছে ইয়াত চব পিকনিক খাই আছে আৰু যেতিয়া জানুৱাৰী মাহ সোমাবই আৰু পিকনিক খাবলৈ একদম মজা এতিয়া বৰ্ডিং নৈ ব্ৰিজৰ ওপৰ পৰা চব ভিউখন গোটেই চাৰিপিনৰ ভিউটো এটা 360 ভিউ চব কিমান ধুনীয়া সেইডোখৰত ৰেলৰ ব্ৰিজ আছে এইখন অকল গাড়ী ব্ৰিজ আৰু তলতে নৈ গৈ আছে বৰ্ডিং নৈ আৰু সেই কাষতে চব কিমান মানুহ ফিল্ডত চব বালু হৈ গ'লে এইডোখৰ পানী কম আছে এতিয়া বৰ্তমান আৰু এইডোখৰ চব কিমান মানুহ পিকনিক খাই আছে বহুত বেছি আৰু এতিয়া ডিচেম্বৰ মাহ চলি আছে জানুৱাৰী মাহ সোমালে সোমাৰ যেতিয়া সোমাব নে তেতিয়া ফাৰ্ষ্ট উইক ইমান ভিৰ হয় ন সদায় আৰু মই বহুত বছৰ পৰা চাই আছোঁ কিন্তু মই টাইম নাপাওঁ কিবা কামৰ কাৰণে যাওঁ তাৰ টাইম নাপাওঁ ভিডিঅ' বনাবলৈ আজি ভাবিলোঁ যে অলপ টাইম আছে হাতত তাৰ কাৰণে এটা ভিডিঅ' বনাই দিওঁ ইয়াত আৰু যোনে যোনে ওচৰত থাকে সিহঁতি ইয়াত আহিব পাৰিব পিকনিকৰ কাৰণে বহুত ধুনীয়া প্লেচ হয় আৰু পিকনিকৰ কাৰণে বেষ্ট প্লেচ ক'বলৈ ইমান কাষলৈ আছে আৰু ইমান দূৰতো নহয় ইমান দিগদাৰ নহয় তিনিচুকীয়া বহুত ওচৰতে ল'ৰা ছোৱালীয়ে একদম গা ধুই আছিলে ইয়াত আৰু ইমান ধুনীয়া লাগিছে তলৰ পৰা চব এতিয়া ওপৰ পৰা দেখিছে এতিয়া তলৰ পৰা চব কিমান ধুনীয়া লাগিছে এইডোখৰ চবে চেলফি মাৰি আছে ফটোটো তুলি আছে সেইডোখৰত পিকনিক চলি আছে ওপৰৰ পৰা গাড়ী গৈ আছে ইমান মজা জেগা হয় আৰু যোনে যোনে জেগাখন চিনি নেপায় সিহঁতৰ কাৰণে এইটো কৈ দিছোঁ মই যেতিয়া দুলেজান যাব দুলেজানৰ পৰা যেতিয়া নাহাগতে যাব সেই ব্ৰিজখনো তলতে হয় এইটো আৰু ব্ৰিজখন ক্ৰছ কৰাৰ পিছতে আপোনাৰ অলপ আগত গৈছিল টাৰ্ণিংটোত এটা ৰাস্তা সোমাই গৈছে কেঁচা ৰাস্তা আছে সেইখন ৰাস্তাত সোমাই যাব সোমালে আপোনালোকে এইডোখৰটো আহি কিনে পাই যাব ঠিক আছে আৰু আপোনাৰ মানে গোটেই পিনে একদম পৰি আছে কিন্তু পিকনিক খাবলৈ ভাল জেগা হয় কিন্তু এইটো খালি মনত ৰাখিব চাফ চিকুণ কৰি ৰাখিব লাগে কিন্তু ইয়াত বহুত বেছি লেতেৰা বহুত মানুহে কৰি ৰাখিছে মই দেখিছোঁ আৰু খোৱা দোৱাৰ পিছত মানে চব বস্তু তাতেই পেলাই ৰাখি দিয়ে সেইটো মানে বেয়া লাগে খোৱা দোৱা কৰাৰ পিছত আৰু মানুহ আহিবলৈ ভাই সেইটো চিন্তা কৰিব লাগে কিন্তু আৰু মানুহ আহিব সিহঁতৰ কাৰণে বহুত বেয়া লাগিব তোমালোকে যদি চাফ চিকুণ কৰি ৰাখা সেই জেগাটো ধুনীয়া বনাই ৰাখা তেনেহ'লে বহুত বেছি কাম আহিব চবে আহিব পাৰিব ভাল লাগিব জেগাটো ভাল ৰেকৰ্ড হ'ব আৰু চাফ চিকুণ কৰি ৰাখিব লাগে আৰু চব কিমান কিমান মানুহ পিকনিক চলি আছে ইয়াত বহুত বেছি গৰম দি আছে বৰ্তমান বহুত ধূপ পাতিছে ৰাতিপুৱা ৰাতিপুৱা বহুত বেছি ধূপ দি আছে আৰু এতিয়ালৈকে বহুত মানুহ আহিবলৈ বাকী আছে সেইকাৰণে এতিয়া মই ৰাতিপুৱা ৰাতিপুৱা যেতিয়া গৈছোঁ তেতিয়াহে কৰিছোঁ ভিডিঅ'খন এই দহটা নিচিনা হ'ব তেতিয়া মই কৰিছোঁ ভিডিঅ' আৰু পিছত আৰু গাড়ী সোমাই আছিলে যেতিয়া মই ওলাই আছিলোঁ আৰু গাড়ী সোমাই আছিলে এইটো চব কিমান দূৰ দূৰলৈকে পূৰা গাড়ী গাড়ী একদম ভৰি একদম ভৰি আছে এইডোখৰত সেই আগত ৰিজাৰ্ভ এটা আছে দুপিনে নদী নৈখন দুপিনে ভাগ হৈ গ'ল সেই মাজত যোনটো দ্বীপটো আছে নহয় সেইটোত বহুত বেছি মানুহ আছে ভিতৰত যোৱা নাই সেইটোত কিজন বহুত বেছি গৰম লাগি আছিলে আৰু এইটো চব কিমান লেতেৰা কৰি ৰাখিছে প্লিজ আপোনালোকে পাৰিলে চাফ কৰি ৰাখিব দেই ভিডিঅ'খন ভাল লাগিলে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু চেষ্টা